GIMP টিউটৰিয়েললৈ স্বাগতম জনাইছো যত GIMP প্ৰতিষ্ঠিত কৰা হ'ব আজি মই দেখাব বিচাৰিছো কেনেকৈ GIMP প্ৰতিষ্ঠিত কৰা হয় যেতিয়া আপোনালোকে এইটো প্ৰথমবাৰৰ বাবে ব্যৱহাৰ কৰে GIMP এ এটা ডাঙৰ উইণ্ডোজ ব্যৱহাৰ কৰাৰ পৰিৱৰ্তে বহুত সৰু উইণ্ডোজ ব্যৱহাৰ কৰে অন্য গুটেইবোৰ উইণ্ডোজ আৰু ম্যাকিনটশ প্ৰগ্ৰামৰ দৰে এইটো Unix worldৰ এটা ইতিহাস আৰু Unix ব্যৱহাৰ কৰা মানুহবোৰ Windows গুটেই পৰ্দাখনত হিচৰিত হৈ থাকিলে ভাল পায় আৰু এটা সময়ত বহুত প্ৰগ্ৰাম চলাই লয় যদি আপোনালোকে হসাকৈ এনে ধৰণৰ বিভিন্ন উইণ্ডোজৰ হৈতে কাম কৰিবলৈ সমৰ্থ নহয় তেতিয়া হলে আপোনালোকে GIMP শপত সুয়া উচিত এইটো এটা GIMP ব্যৱহাৰ কৰা প্ৰগ্ৰাম আৰু Photoshopৰ হৈতে কিছু মিলাবলৈ এটা নতুন ইউজাৰ ইন্টাৰফেস স্থাপন কৰা হয় মই GIMP ব্যৱহাৰ কৰিবলৈ ভাল পাম কাৰণ গুটেই নতুন আৰু ভাল সজুলিবোৰ GIMPত আছে এইটোৱে আজিৰ কাৰণে সম্বেদ জিয়ে দৰকাৰী বাতৰি আৰু তথ্যবোৰ দিব এতিয়া আনডু অপচনৰ বাবে কিছু তথ্য যাৰ জৰিয়তে আপোনালোকে কিছুমান পদক্ষেপ কৰিব পাৰিব আৰু সেইবোৰ আনডুৰ সহায়ত আগৰ অৱস্থানলৈ পৰিৱৰ্তন কৰিব পাৰিব এইটো প্ৰায় কাম কৰে আপোনালোকে বহুত কিবা বেলেগ কৰাৰ আগতে আপোনালোকৰ কাম সংৰক্ষণ কৰাটো ভাল হ'ব এতিয়া অন্য সজুলিবোৰ চোৱা যাওক ইয়াত গিম্পৰ পৰা পোৱা প্ৰধানতম উইণ্ড' হৈছে কমাণ্ড চেনেল আৰু ইয়াৰ শীৰ্ষস্থানত টুলবক্স আছে তাৰপিছত ৰং বাছি লবলৈ আমি কালাৰ বক্স পাম আৰু তলত টুলবক্সৰ পৰা আমাৰ টুলৰ বহুত বিকল্প আছে এইটো অকণমান ডাঙৰ কৰা যাওক ইয়াত আমি লেয়াৰ চেনেলছ কালাৰ চেনেলছ পাথ আৰু আনডু হিষ্ট্ৰীৰ বাবে ডায়লগ বক্সবোৰ পাম ইয়াৰ তলত ৰং বাছি লোৱা ডায়লগ আছে যত আপোনালোকে বিভিন্ন ৰং বাছি ল'ব পাৰিব ইয়াত বহুত ডায়লগ আছে যেনে ব্ৰাছেছ পেটাৰ্নছ গ্ৰেডিয়েণ্ট ইত্যাদি মই ইয়াৰ কিছুমান ডায়লগ টুলবক্সত অন্তৰ্ভুক্ত কৰিব বিচাৰোঁ এইটো কৰিবলৈ বিৰাট সহজ মাত্ৰ ৱৰ্ড লেয়াৰছত ডায়লগৰ নামত ক্লিক কৰি আৰু টুলবক্সৰ তলত ৱৰ্ড কালাৰ পিকাৰত টানি আনিলেই হ'ল আৰু মই এই ধৰণে উপাংগ ডায়লগ পাম মই এইটো চেনেলৰ সৈতে কৰিম মই এইটো পাঠৰ সৈতে কৰিম আৰু মই এইটো আনডু হিষ্ট্ৰীৰ সৈতে কৰিম মই নাভাবো মোৰ ব্ৰাছেছ টুলৰ প্ৰয়োজন হ'ব কাৰণ এটা টুলৰ যদি ব্ৰাছ থাকে তেতিয়া হলে এইটো ইয়াত দেখা যাব আৰু মই এইটো বাছি ল'ব পাৰিম কিন্তু মই ৰং থকাটো বিচাৰোঁ গতিকে মই ইয়াত ক্লিক কৰিম আৰু পিছৰ আনডু হিষ্ট্ৰীলৈকে টানি আনিম আৰু এই উইণ্ড' ইয়াত বন্ধ কৰিব পৰা যায় মই সকলো ডায়লগ বক্সবোৰৰ ওচৰলৈ ফাইল ডায়লগ জৰিয়তে যাব পাৰোঁ আপোনালোকে চাব পাৰিব ইয়াত কিছুমান ডায়লগ আছে যিবোৰ আমাৰ টুলবক্সত নাই আৰু তাৰে এটা আমি বিচাৰোঁ যিটো হৈছে টুলছ মোৰ টুলবক্সত কিছুমান টুলচ আছে যিবোৰ মই কেতিয়াও ব্যৱহাৰ নকৰোঁ আৰু মই সেইবোৰ যিবোৰ টুল ব্যৱহাৰ কৰিব বিচাৰোঁ তাৰ সৈতে সলাব খোজোঁ যিবোৰ টুল মই থকাটো বিচাৰোঁ তাৰ সৈতে আৰম্ভ কৰা যাওক মই কাৰ্ভছ লেভেলছ থ্ৰেছহোল্ড থকাটো বিচাৰোঁ ব্ৰাইটনেছ আৰু কণ্ট্ৰাষ্ট মই বাছি ল'ব নোখোজোঁ মই পাৰ্স্পেক্টিভ ক্লোন ইংক আনকি এয়াৰ ব্ৰাছ নিবিচাৰোঁ আৰু মই ৰৈ যোৱা গোটেই টুলবোৰ বিচাৰোঁ কিমান ঠাই ৰৈ গৈছে চোৱাৰ পিছত মই এইটো এবাৰ চাম এতিয়া মই ফাইল আৰু প্ৰেফাৰেন্সেছলৈ যাম মই এনভাইৰনমেণ্ট আৰু ইণ্টাৰফেচ যেনেকৈ আছে তেনেকৈ এৰি দিম থিমত মই স্মল বাছি ল'ম আৰু যেতিয়া মই এই উইণ্ড' একাষৰীয়াকৈ টানি আনিম আপোনালোকে গোটেই আইকনবোৰ সংকোচন হোৱা দেখিব আৰু তাত ইনফৰ্মেশ্যন টুলৰ বাবে কিছু ঠাই থাকিব টুল অপশ্যনলৈ যাওক আৰু ডিফল্ট ইণ্টাৰপলেশ্যন চিংকলৈ পৰিৱৰ্তন কৰক এইটো পিক্সেল হিচাপ কৰিবলৈ সকলোতকৈ ভাল ইণ্টাৰপলেশ্যন যেতিয়া আকাৰ পৰিৱৰ্তন আৰু ঘূৰোৱা যায় অন্য অপশ্যনবোৰ যেনেকৈ আছে তেনেকৈ এৰি দিয়ক টুলবক্সলৈ যাওক আৰু যদি আপোনালোকে এই অপশ্যনবোৰ বিচাৰে বাছি লওক অন্যথা বাছি নল'ব আপোনালোকে ৰং পাব যিটো আগফালৰ আৰু পিছফালৰ ৰং পৰিৱৰ্তন কৰাৰ বাবে খৰতকীয়া পথ
আপোনালোকে ব্রাশ আৰু গ্রেডিয়েন্ট টুলবোৰ পাব ইয়াত আপোনালোকে অ্যাক্টিভ ইমেজৰ পৰা সৰু ইমেজ আৰু থাম্বনেইল পাব পাৰিব মই এটো নিবিচাৰো গতিকে মই এটো বাছি নলওঁ আপোনালোকে বিচাৰে নে নিবিচাৰে এটো আপোনালোকৰ ওপৰত আপোনালোকে ডিফল্ট ইমেজ ডিফল্ট গ্রিড আৰু ডিফল্ট ইমেজ উইন্ডো যেনেকৈ আছে তেনেকৈ এৰি দিব পাৰে মই গুটেই প্ৰেফাৰেন্সেছৰ হৈতে কৰিলু আৰু মই পাঠটো পৰিৱৰ্তন কৰা নাই গতিকে মই এটো ইয়াত ব্যৱহাৰ কৰিব পাৰো ইয়াত অলপ বেছি ঠাই পাবলৈ এতিয়া মই মাত্ৰ এটা টুলৰ পৰা হাত হাৰিব লাগিব কিন্তু প্ৰথমতে মই এটো অলপ বহল কৰি লব লাগিব আপোনালোকে দেখিছে যে টুলবক্স ডায়লগটো একেবাৰে ঠেক হৈ পৰিছে এটো ইয়াৰ পৰা টানি আনক মই ভাবো মই তিনিটা বেছি টুল নতুন লাইনত নুযোৱাকৈ যোগ দিব পাৰিম গতিকে মই ব্রাইটনেস হিউ স্যাচুরেশন আর কালার ব্যালেন্স যোগ করিম গুটে টুলবুর জিবুর ইয়াত দেখা পোৱা যোৱা নাই ফাইল আৰু ডায়লগত ক্লিক কৰি তাক পাব পাৰিম আৰু এতিয়া আমি আমাৰ কাম কৰিবলৈ সাজু হৈছো আপোনালোকে যেতিয়া গিম্প বন্ধ কৰিব গুটেই অপচন বিলাক নিজে নিজে সেভ হ'ব আৰু আপোনালোকে যেনেকৈ বন্ধ কৰিছে এইটো তেনেকৈ আৰম্ভ হ'ব আৰু যিয়েই নহওক মই গিম্প 2.3.18ৰ দুৰ্বল ভাৰ্চনটোৰ উন্নত ভাৰ্চনটো ব্যৱহাৰ কৰি আছো মই এইমাত্ৰ দেখা পাইছো যে আজি 2.3.19 মুকলি হৈছে এইটো আনষ্টেবল বুলি কোৱা হয় কিন্তু গিম্প এনে এটা ঠাই পাইছে য'ত 2.42 হৈছে পিছৰ সুপ্ৰতিষ্ঠিত ভাৰ্চন আৰু এই বছৰত বজাৰৰ অন্য ছফ্টৱেৰৰ দৰে এইটো সুপ্ৰতিষ্ঠিত হৈছে গিম্প প্ৰতিষ্ঠিত কৰাৰ বাবে এইখিনিয়েই এই পাঠটি বৈজন্তী ডেকাৰ দ্বাৰা অনুবাদ কৰা হৈছে আই আই টি বম্বেৰ পৰা মই মৌচুমী মেধি এতিয়া আপোনাৰ পৰা বিদায় লৈছো ধন্যবাদ